এই মুহূৰ্তৰ খবৰটো হৈছে যে T20 বিশ্বকাপ সেমি ফাইনেলত পৰাজিত হল টিম ইণ্ডিয়া। ভাৰতে পৰাজয় বৰণ কৰিছে ইংলেণ্ডৰ হাতত। ইংলেণ্ডৰ বেটিং বিক্ৰমৰ সন্মুখত যেন তিষ্ঠিব নোৱাৰিলে টিম ইণ্ডিয়াই, শোচনীয় পৰাজয় মূৰ পাতি ল'বলগীয়া হল। এটা উইকেট দখল কৰিব নোৱাৰিলে টিম ইণ্ডিয়াই। ইংলেণ্ডক 169 ৰাণৰ লক্ষ্য বান্ধি দিছিল ভাৰতে, কিন্তু সেয়া যেন পৰ্যাপ্ত নাছিল এটা শক্তিশালী ইংলেণ্ড দলৰ সন্মুখত। বাটলাৰ আৰু এলেক্স চেলছৰ দুৰ্দান্ত বেটিঙত মাত্ৰ 16 অভাৰতে সমাপ্ত হল বহু চৰ্চিত ছেমি ফাইনেলখন। যি ছেমি ফাইনেলত ভাৰতৰ ক্ৰীড়া অনুৰাগীসকলে, ক্ৰিকেট ফেনসকলে ভাবিছিল যে এই ছেমি ফাইনেলত অনায়াসে ভাৰতে জয়লাভ কৰিব আৰু ইংলেণ্ডক পৰাভূত কৰি এইবাৰ পুনৰবাৰ ইতিহাস ৰচি টীম ইণ্ডিয়া যাবগৈ ফাইনেললৈ, ফাইনেল মেচ খেলিব। কিন্তু তেনে আশা নহল পূৰণ। T20 বিশ্বকাপৰ ছেমি ফাইনেলত পৰাজিত হৈছে ভাৰত। ইংলেণ্ডৰ বেটিং বিক্ৰমত ভাৰতৰ শোচনীয় পৰাজয়। মাত্ৰ 16টা অভাৰতে, 16টা অভাৰহে প্ৰয়োজন হল ইংলেণ্ডক জয়লাভৰ বাবে। এটা উইকেট দখল কৰিব নোৱাৰিলে ভাৰতে ইংলেণ্ডক। 169 ৰাণৰ লক্ষ্য বান্ধি দিছিল ভাৰতে, কিন্তু সেয়া পৰ্যাপ্ত নাছিল। এক বিশাল ইনিংছৰ হয়তো প্ৰয়োজন আছিল টীম ইণ্ডিয়াক ইংলেণ্ডক পৰাভূত কৰিবলৈ। কিন্তু ইংলেণ্ডে এই যি নিৰ্ধাৰিত লক্ষ্য, অনায়াসে খুব সহজেই ইংলেণ্ডে এই লক্ষ্যত উপনীত হবলৈ পাৰিলে। বেটিং বিক্ৰমৰ সন্মুখত যে ভাৰতীয় বলিং লাইন আপ তিষ্ঠিব নোৱাৰিলে, বিশেষকৈ যি লক্ষ্য বান্ধি দিছিল 169, এই টাৰ্গেট যেন ডিফেণ্ড কৰিব নোৱাৰিলে টীম ইণ্ডিয়াই। আৰু ইতিমধ্যে যি টীম ইণ্ডিয়াৰ অনুৰাগীসকল যথেষ্ট হতাশাত ভুগিছে, ভাগি পৰিছে আৰু দুৰ্দান্ত বেটিং লাইন আপত মাত্ৰ 16 অভাৰতে সমাপ্ত হৈছে বহু চৰ্চিত ছেমি ফাইনেলৰ খেলখন। ধেমাজি আৰক্ষীৰ চৰণ দায়িত্বহীনতাৰ বাবে বন্ধ হৈ পৰিছে এটা তেল ডিপো। মাহৰ পিছত মাহ ধৰি ডিজেল পেট্ৰলৰ নামত দিবলগীয়া ধন আদায় নিদিয়াৰ বাবে লোকচানৰ সন্মুখীন হৈ ডিপোটো আনকি বন্ধ কৰি দিবলৈ বাধ্য হৈছে মালিকে। উল্লেখযোগ্য যে ধেমাজি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ে ধেমাজি চাৰিআলিস্থিত মহাবক্স মালচান্দ নামৰ ইণ্ডিয়ান অইলৰ এই ডিপোটোক পৰিশোধ কৰিব পৰা নাছিল প্ৰায় 60 লক্ষাধিক টকা, যাৰ বাবে বাৰে বাৰে এই ধন পৰিশোধ কৰিবলৈ অনুৰোধ জনাই গৈছিল। তাৰ পিছতো আৰক্ষী অধীক্ষকৰ কাৰ্যালয় দিয়া নাছিল গুৰুত্ব। ধন পৰিশোধ কৰাটো দূৰৰে কথা। পেট্ৰল ডিপোটোৰ ক্ষতি হ'ব পৰাকৈ ধেমাজি আৰক্ষীয়ে ডিপোৰ সন্মুখতে বহাই দিছিল আনকি চেকিং পইণ্ট এটা। তাত নাকা চেকিং লগোৱা হৈছিল। এয়া অভিযোগ পেট্ৰল পাম্পটোৰ কৰ্তৃপক্ষৰ স্বত্বাধিকাৰীৰ। ফলত তেল ডিপোটোলৈ নহা হৈছিল গ্ৰাহক, ফলত অধিক অধিক লোকচানৰ সন্মুখীন হৈ গৈ থাকিল তেল ডিপো কৰ্তৃপক্ষ। দিনে দিনে আৰ্থিকভাৱে জুৰুলা হৈ পৰিল। এনেই ধাৰ আছিল বহুখিনি, পাবলগীয়া টকা বহুখিনি আছিল, তাৰ ওপৰত বাকীখিনিতেও যথেষ্ট জোৰা টাপলি মাৰিব নোৱাৰা অৱস্থা হোৱাত মহাবক্স মালচান কৰ্তৃপক্ষ উপায়ন্ত হৈ বুধবাৰে বিয়লি অনিৰ্দিষ্ট সময়ৰ বাবে তলা বন্ধ কৰি দিয়ে ডিপোটোৰ। ইফালে এই বাতৰি News18ত সম্প্ৰচাৰিত হোৱাৰ পিছতে এতিয়া তৎপৰ হৈ পৰিছে ভাৰতীয় তেল নিগম। তেল ডিপোটো পুনৰ খুলিবলৈ অনুৰোধ কৰিছে কৰ্তৃপক্ষক। কিন্তু প্ৰশ্ন হয় যে জিলা আৰক্ষী অধীক্ষকে কিয় পৰিশোধ কৰা নাই এতিয়ালৈকে 60 লাখ টকা। আজিৰ তাৰিখত এয়া হৈছে এটা ডাঙৰ প্ৰশ্ন, যাৰ বাবে এই টকা পৰিশোধ নকৰাৰ বাবে, টকাৰ পৰিমাণ বাঢ়ি গৈ থকাৰ বাবে আৰু লগতে নাকা চেকিং বহোৱাৰ ফলত তাত কোনো লোক নহাৰ বাবে সেই পেট্ৰল ডিপোটোৱেদি তাত দেখা গৈছে যে তাত পেট্ৰল ডিপো বন্ধ কৰি দিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছে। বন্ধ হৈছে কিন্তু আমাৰ এটা চেক পোষ্ট লগাৰ পিছত অকণমান প্ৰব্লেম হৈ আছে। তাৰপিছত কি আছে কি এইটো ডিপোত আমাৰ প্ৰশাসন ডিপোত গাড়ী সোমাব নিদিয়ে এইটো। হাঁ, এইটো কাৰণে আমাৰ অসুবিধা হৈছে। এইটো চেল নাই কিন্তু আমাৰ বাধা হৈ পিনে ডিপো বন্ধ কৰি দিছোঁ আমি। তেওঁলোকে প্ৰকাশ এতিয়া হেৰি লগাইছে, আপোনাৰ নাকাবন্দী লগাইছে, ইয়াত চেকিং চলাইছে, সেইকাৰণে বৰ্তমান আমাৰ অসুবিধা হৈছে। আৰু কাষ্টমাৰবিলাক অহাৰ অলপ মানে বোকাখন দেখিলে কাষ্টমাৰ এনে দূৰৈত। আৰু এই মুহূৰ্তত আমি ধেমাজিলৈ লৈ যাওঁ, আমি ঘটনাৰ সবিশেষ জানিম। সংযুক্ত হৈছে আমাৰ ধেমাজিৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ সৈতে। মন বিকাশ, পেট্ৰল ডিপোটোৱে বন্ধ কৰি দিবলগীয়া হৈছে। এছ পি কাৰ্যালয়ৰ পৰা যিখিনি টকা দিবলগীয়া আছিল সেই টকা 60 লাখৰ ওপৰ পাইছেগৈ, বিল পৰিশোধ কৰা নাই, লগতে নাকা চেকিং বহুৱাই বেটি বস্তু কৰাৰ এটা অভিযোগ আনিছে। হয়, নিশ্চিতভাৱে গীতাশ্ৰী, এটা কথা উল্লেখ কৰিব, আমি এই মুহূৰ্তত উপস্থিত আছোঁ ধেমাজি চাৰিআলিস্থিত মহাবক্স মালচন্দ ডিপো। যিহেতু কিছু সময়ৰ পূৰ্বে
যেটো আই অ' চি কর্তৃপক্ষৰ এক নিৰ্দেশনা অহাৰ বাবে এতিয়া ডিপু কৰ্তৃপক্ষ পুনৰবাৰ ডিপুটো খুলি দিছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে ধেমাজি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ে যি আচলতে প্ৰায় 60 লাখ টকাৰ অনাদায় হৈ আছে অনাদায় টকাৰ তেওঁলোকে এতিয়াও যিটো লাভ কৰা নাই যোৱাকালিও তেওঁলোকে ইতিমধ্যে যিহেতু আৰক্ষী অধীক্ষকক এই বিষয়ে তেওঁলোকে ধন যি আচলতে তেওঁলোকৰ অনাদায় টকা তেওঁলোকে বিচাৰি ইতিমধ্যে আবেদন দাখিল কৰিছে আৰু ইয়াৰ প্ৰতিলিপি ইতিমধ্যে গৃহ বিভাগৰ সচিবলৈ প্ৰেৰণ কৰিছে সমান্তৰালভাৱে লখিমপুৰ লোকসভাৰ সাংসদলৈ প্ৰেৰণ কৰিছে জিলা উপায়ুক্ত অৱগত কৰিছে যিহেতু যি আচলতে বৃহৎ পৰিমাণৰ ধন এই ধন তেওঁলোকে লাভ কৰা নাই কিন্তু যিহেতু কেৱলমাত্ৰ যে আই অ' চি বা আৰক্ষী অধীক্ষক কাৰ্যালয় নহয় বিভিন্ন তেওঁলোকৰ অনুষ্ঠান কৰিছে এনেধৰণৰ তেওঁলোকৰ ধান তেওঁলোকক পৰিশোধ কৰিবলৈ বাকী আছে তেনেস্থলত চৰকাৰী বিভাগৰ পৰা আচলতে মুখ্যমন্ত্ৰীৰ দায়িত্বত থকা গৃহ বিভাগে যিহেতু টকা মোকলাই নিদিয়াৰ বাবে হয়তো এনেধৰণৰ হোৱা তেওঁলোকে ক'ব খোজে কিন্তু এটা কথা ঠিক যে আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ যি আচলতে বিল তেওঁলোকে ধাৰাবাহিকভাৱে সেই বিলসমূহ তেওঁলোকে জমা দি ৰাখিছিল আৰু সেই জমা দি অহা বিলসমূহ তেওঁলোকে ইতিমধ্যে যিহেতু আৰক্ষী অধীক্ষক কাৰ্যালয়ত জমা দিয়াৰ পিছত যি আচলতে বিগত লোকসভা নিৰ্বাচন সমান্তৰালভাৱে যদি চোৱা যায় বিধানসভাৰ নিৰ্বাচন আছে বিধানসভাৰ উপ নিৰ্বাচন অনুষ্ঠিত হৈছে সেই নিৰ্বাচনসমূহ অনুষ্ঠিত হোৱাৰ পিছত যিসমূহ বিল তেওঁলোকে পাবলৈ আছে সেই পাবলৈ থকা বিল এতিয়াও অনাদায় হৈ আছে সমান্তৰালভাৱে যোৱা জুন মাহৰ পৰা বৰ্তমান অক্টোবৰলৈকে যিহেতু বিল অনাদায় হৈ আছে সেই কথা তেওঁলোকে উল্লেখ কৰিছে আৰু যোৱাকালি যিহেতু এই ডিপুটো সম্পূৰ্ণৰূপে তেওঁলোকে তলা বন্ধ কৰিছিল কিন্তু আই অ' চি কৰ্তৃপক্ষ আজি যিহেতু তেওঁলোকৰ আচলতে ফোনযোগে নিৰ্দেশনা আহিছে বা তেওঁলোকে সেই ডিপুটো খুলি দিবলৈ তেওঁলোকে পৰামৰ্শ দিছে আৰু সমান্তৰালভাৱে ৰাইজৰ যি আচলতে অভাৱ আছে এই অভাৱটো দূৰ কৰিবৰ কাৰণে তেওঁলোকে খুলি দিছে আমি সামগ্ৰিকভাৱে ডিপুটোৰ আচলতে ইয়াত দায়িত্ব থকা লোক আছে আমি দেখাব জানিব পাৰিম কালি যিহেতু ডিপুটো বন্ধ কৰিছিলে আজি পুনৰ খুলিছে কিবা নিৰ্দেশনা আহিছে আহিছিলোঁ প্ৰেচাৰ আহিছিলে আমাৰ কেতিয়াবা পিছত খুলি দিয়ক এইটো কিবা প্ৰব্লেম হ'লে মোক আকৌ জনাব এইটো হাঁ তাৰপিছত এইটো কি আছিলে প্ৰশাসনক ফোন আহিছিলে ডিপু খুলি দিয়ক এবাৰ হাঁ তেতিয়া নিজৰ পৰা ফোন আহিছিলে ডিপু খোলক এইটো একো নাই ডিপু কেলে ফোন কৰিব নালাগে এইটো হাঁ পে'মেণ্ট যেতিয়া হ'ব হ'ব মানে ডিপু ফোন কৰিব নালাগে এইটো হাঁ তেতিয়া মই ডিপু মই মাৰ্কেটিঙৰ পিছত মই জনালোঁ মই মালিকক জনালোঁ মই ডিপু মই খুলি আছোঁ মই তাৰপিছত ডিপু খোলক এইটো কিবা প্ৰব্লেম হ'লে মোক জনাব এইটো বৰ্তমান 10 মিনিট হৈছে ডিপু খোলা এইটো ইয়াত আমি দেখিছিলোঁ যোৱাকালি সন্মুখত চেকিং আছিলে এতিয়া চেকিংটো নাই বৰ্তমান কেইদিন হৈ চেকিং আছিলে চেকিং 3 দিন আছিলে আন এগৰাকী ব্যক্তি আছিলে তেখেতৰ পৰা জানিব বিচাৰিম যোৱা 3 দিন ধৰি যি আচলতে ডিপুৰ সন্মুখত চেকিং আছিলে আজি কিন্তু চেকিং নাই বা আপোনালোকে ডিপু আজি খুলি দিলে কিবা টকা ভৰ্তি কৰা কিবা হ'ব আছে বৰ্তমান আমালৈ এটা মেছেজ আহিলে আমাৰ আই চি ইউৰ পৰা যে ডিপুটো খুলি দিব লাগে জনসাধাৰণৰ অসুবিধা হোৱাৰ কাৰণে আৰু কিয়নো ধেমাজি মাজমজিয়াত আমাৰ এই ডিপুটো প্ৰথম পায় আৰু ইয়াত বিভিন্ন ধৰণৰ তেওঁলোকৰ সেই বিল পৰিশোধ কেতিয়া হ'ব সেয়া এটা ডাঙৰ প্ৰশ্ন এতিয়া হৈ আছে মন বিকাশ এই মুহূৰ্তত বিদায় ল'ম আপোনাৰ পৰা ধন্যবাদ থাকিল সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ ছাত্রে আরম্ভ করা ছাত্রসকলে আরম্ভ করা একটা সংগ্রাম প্রথমে আসুয়ে ললে তারপর আসুর থাকি আপনি আসলে তারপর আপনি ব্যক্তিগত লাভালাভাবে রাজনীতি আহিবৰ বাবে এইটো আপনি এইটো ব্যৱহাৰ দুৰ্ব্যৱহাৰ যিয়ে কৰে তেনেকুৱাকে কৰিলে ব্যৱহাৰ কৰাৰ কোনো যুক্তিয়ে থাকিব নোৱাৰে কাৰণ কা আন্দোলনৰ পিছত কৰোণা হৈ বহুত দীঘলীয়া সময় তেনেকৈ স্তব্ধ হৈ থাকিল আৰু সেইটো এটা কমন মানুহৰ আৰ্জ আছিলে কমন মানুহে সকলোৱে বিচাৰিছিলে কাৰণ যিহেতু গণপৰিষদেই হওক বা আন শক্তিয়ে ৰাজনৈতিকভাৱে জাতীয়তাবাদী শক্তি এটাক প্ৰতিহত কৰিব কাৰণ যিকোনো ৰাজনৈতিক সিদ্ধান্ত এটা বিধানসভাৰ মজিয়াতে হয় লোকসভাৰ মজিয়াতে হয় যুঁজা মানুহৰ দৰকাৰ যুঁজিব লাগে ৰাজনৈতিকভাৱে যুঁজিব লাগিব আমি এটা ৰাজপথৰ সংগ্ৰাম 10 বছৰ 15 বছৰ কৰি থাকিব পাৰোঁ যিকোনো এটা সংগ্ৰাম কিন্তু সিদ্ধান্তটো এটা নিশাতে এটা সিদ্ধান্ত লৈ এখন আইন বনাই সেইটো প্ৰয়োগ কৰি দিয়ে গতিকে যুঁজিব পৰা আমাৰ জাতীয় স্বাৰ্থত যুঁজিব পৰা ৰাজনৈতিক শক্তি এটা যি অসমৰ মানুহৰ অসমীয়াত্বৰ অসমীয়া মানুহৰ কণ্ঠ হৈ গৰজি উঠিব পাৰে তেনেকুৱা ৰাজনৈতিক শক্তি এটাৰ প্ৰয়োজনীয়তা আছিল যাৰ কাৰণে এটা সময়ত গণপৰিষদক জন্ম দিছিল তেওঁলোকে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে তাৰ পাছতো এটা যিহেতু অসমৰ ভৱিষ্যতৰ কথা আছে অসমৰ মানুহৰ কিন্তু স্বাভিমানৰ কথা আছে গণপৰিষদেতো কয় যে আপোনালোকৰ ভৱিষ্যত একো নাইয়ে এজন মানুহৰ এটা দল এই দলটো কিমান আগুৱাব পাৰে আৰু প্ৰায় আমাৰে নকল কৰিলে
প্রায় যদি অসম গণপরিষদ অসম জাতীয় পরিষদ তেনেকুৱাকে যদি সাবলগিয়া হয় আর যদি যদি সেই মানে আপনি এথনোসেন্ট্রিজমের কথা কয় বা জাতীয়তাবাদের কথা কয় তেখেতসকলে কয় যে অসম গণপরিষদেই জাতীয়তাবাদ অক্ষুণ্ণ রাখিছে কৰি আহিছে গতিকে মানুহৰ বিশ্বাস আছে এতিয়াও মানুহে ভোট দিছে আর সেই জাতীয়তাবাদের কারণে ভোট দিছে নহয় মানুহে ইতিমধ্যে বিশ্লেষণ কৰিছে তেওঁলোককতো তেওঁলোকৰ মানুহে ভোট দিয়া নাই ৰিজেক্ট কৰি দিছে তেওঁলোকক এটো বিজেপি ভোট বেংকে তেওঁলোক জিকি আছে এটা আগন্তুক সাংসদীয় নিৰ্বাচন আহি আছে 2024 হয় তাত কিন্তু ইউডিএফে আপুনি উঠিলে সাপোর্ট কৰিম বুলি কৈছে আপুনি ইউডিএফৰ কথা ইমানকে বেয়াকে ক'লে ইউডিএফেটো ভালেই কৈছে দেখোন আপোনাৰ নহয় মইতো আগতে ইউডিএফে এই কথাটো কোৱাৰ লগে লগে মই কৈছোঁ স্ক্ৰিপ্টেড তেওঁলোকৰ কথা এইটো বিজেপিয়ে কৈছে হিমন্ত বিশ্ব শৰ্মাই শিকাই দিছে লগে লগে তেওঁলোকে কৈ দিছে ডেফিনেটলি কারণ যত মাজুলীত যত তেওঁলোকৰ কোনো সাংগঠনিক ভেটি নাই তাত সমর্থন দি দিম বুলি কলে কিয় কলে পলারাইজেশনের কারণে মানুষের মাজত নেগেটিভিটি এটা ক্রিয়েট করবর কারণে এইটো তো পলিটিক্যাল এটা এজেন্ডা তেওঁলোকে এজেন্ডা মতে বিজেপির এজেন্ডা মতে তেওঁলোকে কাম কাজ করে এইটো সঁচা কথা আপুনি চাইছে ইভিনিং হেডলাইন্স অন কেমেৰা চিকিৎসকক ধমক দিলে বিধায়কে প্ৰথমে হকিয়নি আৰু তাৰ পিছতে ধমক কিন্তু কিয় চিকিৎসকক ধমক দিছে বিধায়কে বিজনীৰ ঘটনা য'ত 30খন বিচনাযুক্ত ভেটাগা সামূহিক স্বাস্থ্য কেন্দ্ৰত অৰাজকতাৰ গুৰুতৰ অভিযোগ ৰোগীৰ পৰা চিকিৎসকে ধন লোৱাৰ গুৰুতৰ অভিযোগ ক্ষুব্ধ বিধায়ক অজয় কুমাৰ ৰায়ে চিকিৎসকক ধমক দি স্বাস্থ্যসেৱা সঞ্চালকালয়তো অভিযোগ দাখিল কৰিলে চিকিৎসক ডাঃ পুষ্পেন্দ্ৰ বৰদলৈয়ে চৰকাৰী চিকিৎসালয়খনত ফিজিঅ'থেৰাপীৰ নামত 8000 টকা লোৱাৰ অভিযোগ উত্থাপন হৈছে এই ক্ষেত্ৰত বিজেপিৰ বিধায়ক অজয় কুমাৰ ৰায়ে 4 দিন আগতে চিকিৎসক ডাক্তৰ পি বৰদলৈক ৰোগীৰ পৰা ধন সংগ্ৰহ কৰা কাৰ্যৰ পৰা বিৰত থাকিবলৈ সকিয়নি দিছিল কিন্তু আজি পুনৰ 3জন ৰোগীৰ পৰা ধন লোৱা বুলি খবৰ লাভ কৰাৰ লগে লগে চিকিৎসকগৰাকীক অন কেমেৰা ধমকি দি লগতে হাস্পতালখনৰ পৰাই স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকক ফোনযোগে অৱগত কৰিলে বিধায়ক অজয় ৰায় কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে চিকিৎসকসকলে মোটা অংকৰ চৰকাৰী দৰমহা লাভ কৰাৰ পিছতো চৰকাৰী চিকিৎসালয়ত ৰোগীৰ পৰা ধন ল'বলৈ সাহস পালে কেনেকৈ এই কাৰ্যত জড়িত হৈ আছে নেকি কোনো উচ্চ পদস্থ বিষয়া চৰকাৰী চিকিৎসকক চিকিৎসকগৰাকীৰ ওপৰত বিহিত ব্যৱস্থা ল'বনে এনেবোৰ প্ৰশ্ন এতিয়া অঞ্চলবাসীৰ মনত তেওঁৰ মানৱীয় বস্তুটোৱে নাই কাৰণ তেওঁ কৈ আছে যে মই প্ৰাইভেটলি ট্ৰিটমেণ্ট কৰি আছোঁ এইটো প্ৰাইভেট হস্পিটেল নহয় যে তেওঁ প্ৰাইভেটলি ট্ৰিটমেণ্ট কৰিব এজন বিধায়ক বাৰম্বাৰ কোৱাৰ পিছতো চিকিৎসকজনে তেনেকৈ কৰি আছিলে 8000 rupees এনেকুৱা এটা পৰিৱেশ হৈছে যে টকাটো নিদিলে তেখেতৰ ট্ৰিটমেণ্টখিনি ইয়াতে নহয় আৰু এজন ৰোগীৰ পৰা 8000 টকা লোৱাৰ ফিজিঅ'থেৰাপীৰ নামত 8000 টকা লোৱাৰ অভিযোগ উত্থাপন হৈছে ডক্টৰ পি বৰদলৈৰ বিৰুদ্ধে আৰু বৰদলৈ ডক্টৰ চিকিৎসকগৰাকীক এইধৰণে ধমকি দিয়া অন কেমেৰা এই দৃশ্য বন্দী হৈছে কেমেৰাত অন কেমেৰা ধমকি দিলে বিধায়ক বিজেপিৰ বিধায়কে আৰু ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ বঙাইগাঁৱৰ সাংবাদিক উপানন্দ শৰ্মাৰ সৈতে উপানন্দ চিকিৎসকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ হয় গীতাশ্ৰী আচলতে বিজনীৰ যিখন 30খন বিচনাযুক্ত ভেটাগাঁও সমূহীয়া স্বাস্থ্য কেন্দ্ৰ আছে তাতে চৰকাৰী চিকিৎসালয় যদিও এইখন কিন্তু তাতে ৰোগীক চিকিৎসাৰ নামত 8000 টকা লোৱা হয় কেৱল এজনেই নহয় তাতে চিকিৎসাধীন হ'বলগীয়া হ'লে প্ৰায় সংখ্যকে এই ধন এইগৰাকী চিকিৎসকক আদায় দিবলগীয়া হয় আৰু এই অভিযোগ আচলতে নতুন নহয় বিগত প্ৰায় কেইবামাহ ধৰি চলি আহিছিলে আৰু এই অভিযোগ পূৰ্বতেও বিধায়ক বিজনী বিধায়ক অজয় ৰয়ে লাভ কৰিছিলে আৰু চিকিৎসকজনক সকিয়নি দিছিলে ইয়াৰ উপৰিও স্থানীয় লোকসকলে অভিযোগো কৰিছিলে কিন্তু তেওঁ কোনোদিনো সেই তেওঁ যি কাম সেয়া বাদ দিয়া নাছিলে আৰু তেওঁক 8000 দিলেহে তেওঁ তাতে চিকিৎসা কৰে বা তেওঁলোকক তাতে চিকিৎসাধীন কৰি তাতে এডমিট কৰা হয় কিন্তু শেহতীয়াভাৱে আজি বিধায়ক অজয় ৰায়ে এই অভিযোগ এই লাভ কৰে আৰু তাতে উপস্থিত হয় আৰু তেওঁ তাতে চিকিৎসাধীন হৈ থকা ৰোগীসকলক যেতিয়া সোধপোছ কৰে পুনৰ তেওঁ জানিব পাৰে যে
যিজন চিকিৎসক ডাক্তৰ পুষ্পেন্দ্ৰ লিপ্ত হৈছে এই অভিযোগ উত্থাপন হোৱাৰ লগে লগে এই বাকীখিনি দৃশ্য কেমেৰাত এই ধৰণে বন্দী হৈছে। ধন্যবাদ উপানন্দ আমাক এইখিনি কথা জনাল। বিজেপিয়ে প্ৰকাশ কৰিলে গুজৰাট বিধানসভা নিৰ্বাচনৰ প্ৰথমখন প্ৰাৰ্থী তালিকা, য'ত এটা লক্ষণীয় দিশো আছে। 40 গৰাকী বৰ্তমানৰ বিধায়কে স্থান পোৱা নাই তালিকাত। প্ৰথমখন তালিকাত আছে বৰ্তমানৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলৰ লগতে কেইবাজনো বৰ্তমানৰ মন্ত্ৰী বিধায়কৰ নাম। প্ৰাৰ্থিত্বৰ পৰা বাদ পৰিছে দৃষ্টিকটুভাৱে বৰ্তমানৰ 40 জন বিধায়ক। তালিকাত আছে ক্ৰিকেটাৰ ৰবীন্দ্ৰ জাদেজাৰ পত্নীৰ নাম। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে দলং ভাঙি বৃহৎ সংখ্যক লোকৰ মৃত্যু হোৱা সমষ্টিৰ বিধায়কজনো বৰ্তমান বঞ্চিত হৈছে টিকটৰ পৰা, আৰু এইবাৰ পূৰ্বতকৈ সুকীয়া হ'ব গুজৰাট বিধানসভাৰ নিৰ্বাচন। আপে গুজৰাটত সাংগঠনিক ভেটি সুদৃঢ় কৰাই নহয়, ইতিমধ্যে নিৰ্বাচনৰ বাবে টঙালী বান্ধি মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থীৰ নামো আনকি ঘোষণা কৰিছে। আম আদমী পাৰ্টীৰ উত্থানে বাৰুকৈ শংকিত কৰি তোলা বিজেপিয়ে কৰ্তন কৰিছে 40 জন অদক্ষ তথা বদনামী বিধায়কৰ প্ৰাৰ্থিত্ব। ইয়াৰ সৈতে সময় হল বিদায় লোৱাৰ। ইয়াৰ পিছতে চাওক চিটি 18 প্ৰাঞ্জলৰ সৈতে।